हेलो एवरीवन, ভালনে সকলোৰে। ইণ্ডিয়ান পলিটি ইন লক্ষ্মীকান্ত ইয়াৰ যেটো অসমীয়া সিরিজৰ লেকচাৰ নম্বৰ 7 লৈ আপোনালোকক স্বাগতম। সো জেনেকৈ আপোনালোকে জানে যে আমি অলৰেডি এই সিরিজটো যেটো দুটা চেপ্টাৰ কভাৰ কৰা হৈ গ'ল, অলৰেডি যেটো থাৰ্ড চেপ্টাৰ সেলিয়েন্ট ফিচাৰ্ছ অফ দা ইণ্ডিয়ান কনষ্টিটিউচন, ইয়াৰ আজি আমি পাৰ্ট টু ডিছকাছ কৰিম। সেলিয়েন্ট ফিচাৰ্ছৰ অলৰেডি আমি প্ৰথম সাতটা পাৰ্ট ডিছকাছ কৰা হৈ গ'ল। চ' আজি আঠ নম্বৰৰ পৰা বাকীখিনি পাৰ্ট ডিছকাছ কৰিম। লগতে আমাৰ যিটো চ'ৰ্চেছ অফ দ্য কনষ্টিটিউচন ভেৰি ভেৰি ইম্পৰ্টেণ্ট, এইখিনি বস্তু ইয়াত ডিছকাছ কৰা হ'ব। আৰু লগতে ক্ৰিটিচিজিম অফ দ্য কনষ্টিটিউচন, কনষ্টিটিউচনখন যেতিয়া ফ্ৰেম কৰা হৈছিলে ইয়াত বেলেগ বেলেগ যিবিলাক এক্সপাৰ্ট আছিলে এওঁলোকে এজ এ ক্ৰিটিক কিছুমান কথাত ক্ৰিটিচিজিমো কৰিছিলে। চ' এইখিনি কথাও এবাৰ এটা আভাস ইয়াত লৈ লৈ যাব। সো অলরেডি এই সিরিজটোর আমি যদি প্রথম চ্যাপ্টার, মই আপনাদের রিকুয়েস্ট করিম যে এই দুটা চ্যাপ্টার এবার প্লিজ চাই লব। এইখানে যদি আপনার একটা সিরিজত চাই আছে, এই দুটা চ্যাপ্টার চাই গেলে কেনেকেনো আমার কনস্টিটিউশনখনের যে আভাস, যে হিস্টোরিক্যাল ব্যাকগ্রাউন্ডের পর আরম্ভ করে কনস্টিটিউয়েন্ট অ্যাসেম্বলি ফর্মর পর আরম্ভ করে গোটেখিনি আভাস এটা পাই যাব। আর বহুত ইনফরমেশন তাত মই লক্ষ্মীকান্তর কিতাপখনের লাইন বাই লাইন ডিটেলসত ডিসকাশ করা হয়েছে। তো এই গোটেখিনি যিকেইটা লেকচার ভিডিও মই প্লেলিস্ট বনাই পেলাই ডেসক্রিপশনত দি দিছো, তারপর আপনাদের এই ফলো করব পারে। সো আহকসুন আজি যেটো থার্ড চ্যাপ্টারের পার্ট টু খিনি ডিসকাশ করো। সো অলরেডি আমি ইয়ার যেটো আগর পার্ট আছিলে পার্ট ওয়ানত আমি প্রথম সাতটা পার্ট ডিসকাশ করা হয়ে গেছে। সো মই এজিউম করে লৈছো যে এই লেকচারটো শুনার লগতে আপনাদের কিতাপখন মেলি পেলাই পড়িবলৈ চেষ্টা করেছে। সো আজি যেটো সেলিয়েন্ট ফিচার্স অফ দ্য কনস্টিটিউশন ইয়ার কিতাপখনত যেটো আছে আঠ নম্বৰৰ পৰা আমি ডিসকাশ করিম। সো প্রথম ইয়াত আহে ফান্ডামেন্টাল রাইট। সো ফান্ডামেন্টাল রাইট আমি যদি ইয়াত চাওঁ, আমি অলরেডি কালির যেটো লেকচার আছিলে তাত পার্টনো কি হয় কনস্টিটিউশনের, সেই পার্টবিলাকৰ বিষয়ে ডিসকাশ কৰিছিলোঁ। ইয়াত পার্ট থ্রি অফ দ্য কনস্টিটিউশনত ফান্ডামেন্টাল রাইটৰ বিষয়ে মেনশন কৰা হৈছে আর্টিকল টুয়েলভৰ পৰা আৰম্ভ কৰি পেলাই আর্টিকল থাৰ্টি ফাইভলৈকে। সো এই যিখিনি ফাণ্ডামেণ্টেল ৰাইটছ, এই গোটেইখিনি ফাণ্ডামেণ্টেল ৰাইটছক আমি ছটা মেইন পাৰ্টত ডিভাইড কৰিব পাৰোঁ। এই পাৰ্টকেইটা হৈছে ৰাইট টু ইকুৱেলিটি, যিটো আৰ্টিকল ফৰ্টিনৰ পৰা আৰম্ভ কৰি আৰ্টিকল এইটিনলৈকে আহে, ৰাইট টু ফ্ৰীডম আৰ্টিকল নাইনটিনৰ পৰা আৰম্ভ কৰি আৰ্টিকল টুৱেণ্টি টুৱেলৈকে আহে, ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন আৰ্টিকল টুৱেণ্টি থ্ৰীৰ পৰা আৰ্টিকল টুৱেণ্টি ফ'ৰ দুটা আৰ্টিকল আহে, ৰাইট টু ফ্ৰীডম অফ ৰিলিজন আৰ্টিকল টুৱেণ্টি ফাইভৰ পৰা আৰম্ভ কৰি পেলাই আৰ্টিকল টুৱেণ্টি এইটলৈকে আহে, দেন কালচাৰেল এণ্ড এডুকেশ্যন ৰাইট ইয়াত যিটো টুৱেণ্টি নাইনৰ পৰা আৰম্ভ কৰি থাৰ্টিলৈকে আহে, আৰু যিটো ৰাইট টু দ্য কনষ্টিটিউশ্যনেল ৰিমিডি যিখিনি ৰিটছ প্ৰভাইড কৰা হয় গোটেইখিনি বস্তু আৰ্টিকল থাৰ্টি টুত ইয়াত মেনশ্যন কৰা আছে। ইয়াৰ ভিতৰতে গোটেইখিনি আমি যেতিয়া ফাণ্ডামেণ্টেল ৰাইটছ পঢ়িম বিতংভাৱে পঢ়িবলৈ পাম। চ' ফাণ্ডামেণ্টেল ৰাইটছ যিটো হয়, এই ফাণ্ডামেণ্টেল ৰাইটছটোৱে কি কৰে, যিটো পলিটিকেল ডেম'ক্ৰেচি সেই বস্তুটো ইয়াত প্ৰম'ট কৰা হয়। যে এই ফাণ্ডামেণ্টেল ৰাইটৰ এটা কথা মনত ৰাখিব যে এইবোৰ জাষ্টিচিয়েবল ইন নেচাৰ, মানে ইয়াৰ মিনিংটো এইটো যে কিবা কাৰণত যদি আপোনালোকৰ ফাণ্ডামেণ্টেল ৰাইটছটো ইয়াত কাৰ্টেল হৈছে, ইয়াত কিবা কাৰণত যদি এইটো বস্তু আপোনালোকে যিটো পাব লাগে আৰু যিটো নৈতিক অধিকাৰ সেইটো যদি নাই পোৱা, আপোনালোকে এইটো জাষ্টিচিয়েবল হয়, মানে সুপ্ৰিম কোৰ্টত বা হাই কোৰ্টত আপোনালোকে এপ্ৰ'চ কৰিব পাৰে। চ' সুপ্ৰিম কোৰ্টক যিটো কোৱা হয় যে গাৰাণ্টৰ অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ। এতিয়া ইয়াত আমি যেতিয়া পিছলৈ ৰিটছবিলাক পঢ়িবলৈ পাম, যেতিয়া সুপ্ৰিম কোৰ্ট হওক বা হাই কোৰ্ট হওক, ইহঁতে ৰিটছ ইছ্যু কৰে। ৰিটছনো কি হয়, ভালকৈ আমি পাঁচটা ৰিটছ যে এইখিনি আমি বিতংভাৱে ফাণ্ডামেণ্টেল ৰাইটছত পঢ়িবলৈ পাম, তথাপিতো জানি লওক পাঁচটা ৰিটছ কি কি হয়। হেবিছ কৰ্পাছ, মেণ্ডামাছ, প্ৰহিবিশ্যন, চাৰ্চিয়ৰী আৰু কো ৱাৰেণ্টো, এই গোটেইখিনি কথা আমি ভালকৈ যেতিয়া ফাণ্ডামেণ্টেল ৰাইটছ পঢ়িবলৈ পাম, ৰিটছনো কি হয় ভালকৈ ইয়াত বুজি পামগৈ গোটেইখিনি কথা। নেক্সট আমি ইয়াত যিটো চাম যে ফাণ্ডামেণ্টেল ৰাইটছ যিটো হয় এইখিনি কি হয়, চেক্ৰচেন নহয়, মানে ইয়াত পাৰ্লিয়ামেণ্টে বেলেগ বেলেগ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ থ্ৰুৱেদি ফাণ্ডামেণ্টেল ৰাইটখিনি কাৰ্টেল কৰিব পাৰে, কিন্তু তাৰ কাৰণে কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট লাগিব। অ'কে, এইটোৰ থ্ৰুৱেদি ফাণ্ডামেণ্টেল ৰাইটটো কাৰ্টেল কৰিব পৰা যায়। আৰু যেতিয়া নেশ্যনেল ইমাৰ্জেঞ্চি লাগি যায় তেতিয়া এটা কথা মনত ৰাখিব যে নেশ্যনেল ইমাৰ্জেঞ্চিৰ সময়ত যিটো আৰ্টিকল টুৱেণ্টি আৰু আৰ্টিকল টুৱেণ্টি ওৱান, এইকেইটাৰ বাহিৰে যিকোনো ফাণ্ডামেণ্টেল ৰাইট সেইকেইটা ছাছপেণ্ড হৈ যায়। এইখিনি আমি যেতিয়া ইমাৰ্জেঞ্চি পঢ়িম ভালকৈ এইখিনি বুজি পাম কথা। ইয়াত এটা মানে আপোনালোকক যিটো কনষ্টিটিউশ্যনৰ চাৰিত্ৰিক বৈশিষ্ট্য যিখিনি আছে সেইখিনিহে ইয়াত ডিছকাছ কৰা হৈছে, এটা আভাস ল'বলৈ লোৱা হৈছে কিনো আছে। বিতংভাৱে আমি যেতিয়া চেপ্টাৰবিলাক পঢ়ি যাম তেতিয়া ইয়াত ডিছকাছ কৰি গৈ থাকিম।
নেক্সট যিটো আহে কনসেপ্ট ইয়াত ডাইরেক্টিভ প্রিন্সিপলস অফ স্টেট পলিসি যিটো চমুকৈ ডিপিএসপি বুলি কোৱা যায়। সো ইয়াৰ ডাইরেক্টিভ প্রিন্সিপল অফ স্টেট পলিসি এখিনিক যিটো ডক্টর বি আর আম্বেদকারৰ সংবিধানৰ যিজন স্রষ্টা বুলি ক'ব পাৰি এওঁ নোভেল ফিচাৰ্ছ অফ দ্য কনস্টিটিউশন বুলি কোৱা যায়। সো ইয়াত ডাইরেক্টিভ প্রিন্সিপলস অফ স্টেট পলিসি এখিনি কনস্টিটিউশনৰ পার্ট ফোৰত গোটেইখিনি ভালকৈ মেনশ্যন আছে। সো আমি যদি ইয়াত চাবলৈ যাওঁ যে আর্টিকল নম্বৰ 36ৰ পৰা আৰম্ভ কৰি আর্টিকল 51লৈকে যিটো হয় ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ বিষয়ে ভালকৈ মেনশ্যন আছে। আৰু গোটেইখিনি ডাইৰেক্টিভ প্ৰিন্সিপলছ তিনিটা মেইন পাৰ্টত আমি ডিভাইড কৰিব পাৰোঁ। এটা হৈছে যিটো চ'চিয়েলিষ্টিক প্ৰিন্সিপলত বেলেগ বেলেগ যিবোৰ আৰ্টিকলবিলাক আছে, দেন গান্ধীয়ান প্ৰিন্সিপল যিখিনি হয় গান্ধীয়ান প্ৰিন্সিপলখিনি আছে, আৰু যিটো আমি লিবাৰেল বা ইণ্টেলেকচুৱেল যিখিনি এইখিনি বেলেগ বেলেগ ইয়াত তিনিটা মেইন গ্ৰুপত আমি ডিভাইড কৰিব পাৰোঁ। সো ডাইৰেক্টিভ প্ৰিন্সিপলছে এটা কথা মনত ৰাখিব, যিটো ছ'চিয়েল আৰু ইকনমিক ডেম'ক্ৰেচি এই দুটা প্ৰমোট কৰে। ফাণ্ডামেণ্টেল ৰাইটছে যেনেকৈ পলিটিকেল ডেম'ক্ৰেচি, আৰু ডাইৰেক্টিভ প্ৰিন্সিপলে ছ'চিয়েল আৰু ইকনমিক ডেম'ক্ৰেচি এই দুটা প্ৰমোট কৰা হয়। এই ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক এনেকুৱা ধৰণে একচুৱেলি বনোৱা হৈছে যাতে এখন ষ্টেটৰ যিখন ৱেলফেয়াৰ অফ দ্য ষ্টেটৰ ইয়াৰ ৱেলফেয়াৰৰ কাৰণে এইখিনি বহুত প্ৰয়োজন হয়। এইখিনি ইগনোৰ কৰি পেলাই কোনো এটা পলিটিকেল পাৰ্টি হওক বা গভমেণ্ট কেতিয়াও আগবাঢ়িব নোৱাৰে। সো ডাইৰেক্টিভ প্ৰিন্সিপল নন জাষ্টিচিয়েবল ইন নেচাৰ। এইখিনি ডাইৰেক্টিভ প্ৰিন্সিপলছ কিবা কাৰণত যদি আপোনালোকৰ পূৰা হোৱা নাই, এইটো কাৰণে আপোনালোকে ইয়াত কোৰ্টত জাষ্টিফাই কৰিবৰ কাৰণে বা আপোনাক ন্যায়ৰ কাৰণে আবেদন কৰিব নোৱাৰে। গোটেইখিনি কথা আছে, আমি ফাণ্ডামেণ্টেল ৰাইটছৰ পিছত যে ডাইৰেক্টিভ প্ৰিন্সিপলছ পাৰ্ট ফ'ৰ পঢ়িম, গোটেইখিনি কথা ইয়াত বুজিবলৈ পাম। সো ইয়াত চাওক যে সুপ্ৰিম কোৰ্টে ইয়াত মিনাৰ্ভা মিল কেছ 1980 ইয়াত এটা বস্তু মেনশ্যন কৰা হৈছিলে যে কনষ্টিটিউশ্যনে এটা বেলেঞ্চ ফৰ্ম কৰিব লাগিব ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি। এই যিটো ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্ট প্ৰিন্সিপল এটা বেডৰক ফৰ্ম কৰিব লাগিব, এইটো 1980 যিটো মিনাৰ্ভা মিলৰ কেছৰ সময়ত এইটো বস্তু মেনশ্যন কৰি দিয়া হৈছিলে। সো নেক্সট ইয়াৰ যিটো পইণ্ট আছে ফাণ্ডামেণ্টেল ডিউটিজ। সো কনষ্টিটিউশ্যনখন যেতিয়া ফ্ৰেম কৰা হৈছিলে, ফাণ্ডামেণ্টেল ডিউটিজ যিটো আমাৰ চিটিজেন আছে, আমাৰ যিটো কিছুমান ডিউটিজ আছে প্ৰত্যেকজন চিটিজেনৰ ক্ষেত্ৰত, এই চিটিজেনৰ ক্ষেত্ৰত যিবোৰ ডিউটি আছে এইবিলাক যিটো হয় ফাণ্ডামেণ্টেল ডিউটিজ, এইবিলাক কনষ্টিটিউশ্যনখন ফ্ৰেম কৰোঁতে এইখিনি কথা মেনশ্যন কৰি থোৱা হোৱা নাছিলে। কিন্তু 1975ৰ পৰা আৰম্ভ কৰি 77লৈকে যেতিয়া ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিয়া হৈছিলে, আৰু ইয়াৰ পিছতে যেতিয়া 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট আহিলে, ইয়াৰ পিছত চৰণ সিং কমিটিৰ ৰেকমেণ্ডেশ্যন মতে ফাণ্ডামেণ্টেল ডিউটিজ এই বস্তুটো কনষ্টিটিউশ্যনত এণ্ট্ৰি মাৰে। সো ইয়াত পাৰ্ট 4A অফ দ্য কনষ্টিটিউশ্যনত যিটো ফাণ্ডামেণ্টেল ডিউটিজৰ কথা মেনশ্যন আছে, আৰু ইয়াত এটাই আৰ্টিকল আছে 51A। আমি পিছলৈ যেতিয়া পঢ়িবলৈ পাম কেইটানো ফাণ্ডামেণ্টেল ৰাইটছ আছে, ফাণ্ডামেণ্টেল ডিউটিজ আছে, গোটেইখিনি কথা পঢ়িবলৈ পাম। বেছিক যিবোৰ আছে যে আমি কনষ্টিটিউশ্যনখনক ৰেচপেক্ট কৰিব লাগে, নেশ্যনেল ফ্লেগক ৰেচপেক্ট কৰিব লাগে, নেশ্যনেল এনথেমক ৰেচপেক্ট কৰিব লাগে, যিখন দেশৰ ছভাৰনিটি, ইউনিটি, ইণ্টিগ্ৰিটি এইখিনিক আমি মানি চলিব লাগে, যিটো স্পিৰিট অফ কমন ব্ৰাদাৰহুড সেইখিনি আমি মানুহৰ মাজত আগবঢ়াই নিব লাগে, ইয়াত যিটো ৰিচ হেৰিটেজ আৱাৰ যিটো কালচাৰ আছে সেইখিনি আগবঢ়াই নিব লাগে, আমি যিটো আমাৰ এনভাইৰনমেণ্টেল প্ৰটেকশ্যন সেইখিনি বস্তু চাব লাগে। সো এইখিনি বস্তু চাব যে ফাণ্ডামেণ্টেল ডিউটিজৰ গোটেইখিনি যিবোৰ আছে, জাষ্ট লাইক ফাণ্ডামেণ্টেল ৰাইটছৰ ফাণ্ডামেণ্টেল ডিউটিজখিনি যিখিনি ডি পি এছ পিৰ দৰে এইখিনি নন জাষ্টিচিয়েবল ইন নেচাৰ হয়। সো এইখিনি বস্তু এটা কথা মনত ৰাখিব, কিবা কাৰণত যদি হোৱা নাই এইটো কাৰণে নন জাষ্টিচিয়েবল, এইটো কাৰণে আপুনি কোৰ্টৰ লগত ইয়াত আবেদন কৰিব নোৱাৰে। কিন্তু ইয়াত কিছুমান নিয়ম বান্ধি দিয়া হৈছে, যে কিছুমান এক্ট বনাই থৈ দিয়া হৈছে যে আপুনি যদি কিবা কাৰণত যদি নেশ্যনেল ফ্লেগৰ অপমান কৰা হয় তাৰ কাৰণে আপোনালোকৰ কঠোৰ শাস্তি হ'ব থ্ৰু দিছ এক্ট। বহুত ধৰণৰ ইয়াত নিয়ম বনাই দিয়া হৈছে কেনেকৈনো সেইবোৰ কৰা হৈছিলে, আমি গোটেইবোৰ ফাণ্ডামেণ্টেল ডিউটিজ যেতিয়া পঢ়িবলৈ পাম ভালকৈ গোটেইখিনি কথা বুজি পাম। নেক্সট আহে এ ছেকুলাৰ ষ্টেট, যে ভাৰতত যিটো আছে মেইনলি ছেকুলাৰ মানে ধৰ্মনিৰপেক্ষ, ভাৰত এখন ধৰ্মনিৰপেক্ষ দেশ, সকলো ধৰণৰ ধৰ্মক ইয়াক সমান অধিকাৰ দিয়া হ'ব। সো ছেকুলাৰ শব্দটো একচুৱেলি আমাৰ যিটো প্ৰিএম্বল, এই প্ৰিএম্বলৰ বিষয়ে যদি আমি পঢ়িবলৈ পাম, তাত একচুৱেলি 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট অফ 1976 যিখনক মিনি কনষ্টিটিউশ্যন বুলিও কোৱা হয়, এই কথাখিনি তাত একচুৱেলি যিটো ছেকুলাৰ শব্দটো মেনশ্যন কৰা হৈছিলে। সো আমি যদি ইয়াত চাবলৈ যাওঁ যে প্ৰিএম্বলে যিটো ভাৰতৰ চিটিজেনৰ যিটো লিবাৰ্টি, বিলিফ, ফেইথ এণ্ড ৱৰশ্বিপ এইখিনিক
সন্মান করে, এইখিনি সিকিউর করে। দেন ফান্ডামেন্টাল রাইটসর উপর যেটা আমি পড়িবলে যাম, তার বহুত ক্ষেত্রে আমি যদি সাবলে যাও যে আর্টিকল 14 হোক, আর্টিকল 15 হোক, আর্টিকল 16, আর্টিকল 25 পর আরম্ভ করে পেলায় যেখিনি অলমোস্ট 30 লেকে গোটেইখিনি জায়গাত যেখিনি সেকুলার রিমর কথাখিনি বিতংভাবে মেনশন করা হয়েছে। কিতাবতো যদি আপনি সাবলে যায় এখিনি কথা ইয়াত লিখা আছে, কিন্তু আমি যেটা এইখিনি ফান্ডামেন্টাল রাইটস পড়িম এনেও এইখিনি কভার হয়ে যাব। আৰু যিটো ইয়াত ডিপিএছপি যদি আমি চাবলৈ যাওঁ, ইউনিফৰ্ম চিভিল কোড প্ৰত্যেকটো ধৰ্মৰ হিচাপত কৰা হৈছে যিটো আৰ্টিকল 44ৰ মতে। চ' ইয়াত চাব যে কনষ্টিটিউশ্যনে, আমাৰ ভাৰতৰ কনষ্টিটিউশ্যনে পজিটিভ চেকুলাৰিজিমটোক প্ৰমোট কৰে, মানে প্ৰত্যেকটো ধৰ্মক আমি ৰেচপেক্ট কৰিব লাগে, ৰিলিজনক ৰেচপেক্ট কৰিব লাগে, ইয়াত এইখিনি কথা মেনশ্যন কৰা হৈছিলে। চ' আগতে আমি যদি চাবলৈ যাওঁ হিষ্টৰিকেল বেকগ্ৰাউণ্ডটো, মই কিয় কৈছোঁ আপোনালোকক চাবলৈ, যে বেলেগ বেলেগ কমিটি, বেলেগ বেলেগ এক্ট যেতিয়া আহিছিলে, যে 1909ৰ যিটো মৰলে মিন্টু ৰিফৰ্মছত ইয়াত কমিউনেলিজিম যিটো ষ্টাৰ্ট কৰা হৈছিলে, যে মুছলিমসকলৰ বাবে বেলেগ ইলেক্টৰেট আছিলে, তাৰপিছত বেলেগ বেলেগ, যদি আমি মনফৰ ৰিফৰ্ম যদি এইবিলাক চাবলৈ যাওঁ, বেলেগ বেলেগ ইলেক্টৰেট বেলেগ বেলেগ কমিউনিটিৰ কাৰণে ষ্টাৰ্ট কৰা হৈছিলে, কিন্তু সেই বস্তুটো কমপ্লিটলি কেনচেল কৰি দিয়া হ'ল। কিন্তু ইয়াত যিমানবোৰ বেলেগ বেলেগ ৰিজাৰ্ভেশ্যন টেম্পৰেলি ইনক্লুড কৰা হৈছিলে, যাতে তেওঁলোকৰ প্ৰত্যেকবিলাক যিবোৰ কমিউনিটিৰ সদস্য, যিবিলাক ছ'চাইটিত আছে, এওঁলোকক ৰিপ্ৰেজেণ্টেশ্যন পায়, এইটো টেম্পৰেলি কৰা হৈছিলে। কিন্তু এইটো প্ৰত্যেক 10 বছৰৰ কাৰণে এক্সটেণ্ড কৰি থকা হৈছে, যে প্ৰত্যেকটো ৰিজাৰ্ভেশ্যনে, প্ৰত্যেকটো কমিউনিটি যিটো ছ'চাইটিৰ ৰিজাৰ্ভেশ্যন আহি পাই গৈ থাকিব। এইখিনি হ'ল চেকুলাৰ ষ্টেটৰ বিষয়ে আমি যদি কওঁ। ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজি, মানে যিকোনো এজন ব্যক্তি ভাৰতৰ যদি তেওঁ চিটিজেন হয় আৰু তেওঁৰ বয়স যদি 18 বছৰ হৈ গৈছে, তেওঁ ভোটাধিকাৰ পাব, আৰু এই ভোটাধিকাৰটো তেওঁ যিকোনো, তেওঁৰ লাগিলে ধৰ্ম হওক, ৰেচ হওক, ৰিলিজন হওক, তেওঁৰ জেণ্ডাৰ হওক, লিটাৰেচি, ৱেলথ, যিকোনো হয়, তেওঁ যদি ভাৰতৰ চিটিজেন হয়, তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে। চ' আগতে এই বয়সটো একচুৱেলি 21 আছিলে, কিন্তু 1989ত যিটো 1988ৰ 61st কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ থ্ৰুৱেদি 1988ৰ পৰা এই যিটো বয়স ভোটাধিকাৰ সাব্যস্ত কৰাৰ যিটো বয়স, এইটো 21 বছৰৰ পৰা 18 বছৰ কৰি দিয়া হয়। চ' এইটোৱে কি কৰে, আমাৰ যিখন ডেমক্ৰেচিক যিটো ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজি, এইটো কনভাৰ্ট, এইটো যেতিয়া দিয়াৰ লগে লগে এখন ডেমক্ৰেচিক ব্ৰড বেচ আৰু এনহেন্স কৰে, যেতিয়া ছেল্ফ ৰেচপেক্ট আৰু প্ৰেষ্টিম প্ৰত্যেকজন ভাৰতীয় চিটিজেনে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি লাভ কৰিব পাৰে। চ' এইখিনি গোটেই কথা ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজি এইখিনি মেনশ্যন কৰা হৈছে। চ' ডেফিনেটলি আপোনালোকে যদি এতিয়া বেলেগ বেলেগ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, তো আপোনালোকৰ ইয়াত মিনিমাম বয়সটো 18 বছৰ হৈছে, ডেফিনেটলি আপোনালোকে এই কথাটো জনা উচিত। নেক্সট ইয়াত আমি ডিছকাছ কৰিম ছিংগল চিটিজেনশ্বিপ, যে ভাৰতবৰ্ষত যিটো ছিংগল চিটিজেনশ্বিপ আছে, কিন্তু ইউ এছ এত যদি আপোনালোকে চাই, যিটো কিতাপত মেনশ্যন আছে, ডাবল চিটিজেনশ্বিপ, মানে এজন ব্যক্তি যদি ইউ এছ এৰ চিটিজেন হয়, তেওঁ ইউ এছ এ দেশখনৰো চিটিজেন হ'ব, আৰু তেওঁ যিখন ষ্টেটত বাস কৰে সেই দেশ ষ্টেটখনৰো চিটিজেন হ'ব, লাগিলে তেওঁ এৰিজোনাতে আছে, ফিলাডেলফিয়াতে আছে, বা যিখন ষ্টেটৰ তেওঁৰ বাসিন্দা হয় সেই ষ্টেটখনৰো তেওঁ চিটিজেন হয়, মানে ইউ এছ এত ডাবল চিটিজেনশ্বিপটো আছে। কিন্তু ভাৰতবৰ্ষত ছিংগল চিটিজেনশ্বিপৰ কথাটো মেনশ্যন কৰা হৈছে। চ' ছিংগল চিটিজেনশ্বিপ যিটো হয়, পাৰ্টিকুলাৰ যিখন তেওঁৰ দেশখনৰ লগতে দেশখনৰ চিটিজেন হয় ভাৰতবৰ্ষত, এই কথাটো মেনশ্যন আছে। কিন্তু এটা বস্তু আমি যদি চাবলৈ যাওঁ, জম্মু কাশ্মীৰৰ যিটো চিটিজেনশ্বিপৰ কেছটো বেলেগ আছিলে, বাট আৰ্টিকল 370 অঁতৰাই দিয়াৰ লগে লগে সেই বস্তুটো জম্মু কাশ্মীৰৰ পৰা আঁতৰি যায়। চ' এইখিনি ডেফিনেটলি আপোনালোকে জানে। নেক্সট ইয়াত যিটো ইণ্ডিপেণ্ডেণ্ট বডিজ, ইণ্ডিপেণ্ডেণ্ট বডিজ মানে কনষ্টিটিউশ্যনে, চাওক ইয়াত এটা বস্তু লেজিছলেটিভ, যিয়ে নিয়ম বনায়, লেজিছলেটিভ, দেন নেক্সট হৈছে এক্সিকিউটিভ, যিয়ে সেই নিয়মবিলাক পালন কৰে, সেইবোৰ আগবঢ়াই লৈ যায়, আৰু জুডিচিয়াৰী, যিয়ে এই নিয়মবিলাক ৰক্ষণাবেক্ষণ কৰে। এই তিনিটাৰ উপৰিও কনষ্টিটিউশ্যনে ইয়াত গোটেইবিলাক বস্তু চালি জাৰি চাবৰ কাৰণে কিছুমান ইণ্ডিপেণ্ডেণ্ট বডিজ বনাইছে, যিবিলাক বডিজ ইণ্ডিপেণ্ডেণ্টলি কনষ্টিটিউশ্যনৰ আণ্ডাৰত ইয়াত ডেমক্ৰেটিক ছ'চাইটিখনক প্ৰমোট কৰিবৰ কাৰণে ৰখা হৈছে। চ' মেজৰ ইয়াত যিটো ইণ্ডিপেণ্ডেণ্ট বডিজ যদি আমি চাবলৈ যাওঁ, ইলেকশ্যন কমিশ্যনখন আছে, যে ইলেকশ্যন কমিশ্যনে গোটেই দেশত ফেয়াৰ এণ্ড ফ্ৰী ইলেকশ্যনছ যিটো আছে সেইটো প্ৰমোট কৰিবৰ কাৰণে, লাগিলে সেই লোকসভাৰ ইলেকশ্যনছ হওক, যিটো ষ্টেট লেজিছলেচাৰ বিধানসভাৰ ইলেকশ্যন হওক, প্ৰেচিডেণ্টৰ ইলেকশ্যন হওক, ভাইচ প্ৰেচিডেণ্টৰ ইলেকশ্যন হওক, এই গোটেইখিনি ইলেকশ্যন কমিশ্যনে কণ্ডাক্ট কৰে, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কণ্ডাক্ট কৰে। কিন্তু এটা বস্তু যিটো পঞ্চায়ত আৰু মিউনিচিপালিটিৰ যিখিনি ইলেকশ্যন, সেইটো ষ্টেট ইলেকশ্যন কমিশ্যনে
কন্ডাক্ট করে। সো এইখিনিত আপোনালোকৰ কনফিউজন হ'ব নালাগে। নেক্সট যিটো ইণ্ডিপেণ্ডেণ্ট বডি আমি যদি ক'বলৈ বিচাৰোঁ যে কমট্ৰ'লাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া। সো এইটো কমট্ৰ'লাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়াক কোৱা হয় দ্য গাৰ্জিয়ান অফ দ্য পাব্লিক পার্স এণ্ড কমেণ্টস অন দ্য লিগেলিটি এণ্ড প্ৰপাৰ্টি অফ গভমেণ্ট এক্সপেণ্ডিচাৰ। মানে গভমেণ্টৰ যিমানখিনি এক্সপেণ্ডিচাৰ হৈছে সেয়া লাগিলে চেণ্ট্ৰেল গভমেণ্টৰে হওক বা ষ্টেট গভমেণ্টৰে হওক, গোটেইবিলাক তেওঁ অডিট কৰি পেলাই তেওঁ এটা ৰিপৰ্ট পঠিয়াব যে কি কিমান খৰচ পাতি হৈ আছে, কি হৈছে, ক'ত বেছি হৈছে, কিমান হ'ব লাগিছিলে, গোটেইবিলাক বস্তু কেগে ৰিপৰ্ট পঠায়। চ' কেগ যিটো ইনষ্টিটিউচন এইটো এটা ইণ্ডিপেণ্ডেণ্ট ইনষ্টিটিউচন। দেন UPSC যিটো হয় ইউনিয়ন পাব্লিক চাৰ্ভিচ কমিশ্যন, ডেফিনেটলি আপোনালোকে বহুতে UPSC-ৰ কাৰণেও প্ৰিপেৰেশ্যন কৰিছে। চ' সেইটো কি হয় যিটো অল ইণ্ডিয়া চাৰ্ভিচে হওক বা হাই লেভেল চেণ্ট্ৰেল চাৰ্ভিচে হওক, যিটো প্ৰেচিডেণ্টৰ ইয়াত এডভাইচ অনুসৰি কৰা হয়। চ' UPSC হৈছে এটা ইণ্ডিপেণ্ডেণ্ট বডি। আমি যিবিলাক এতিয়া বহুত ষ্টুডেণ্টে আপোনালোকে যেনেকৈ ষ্টেট পাব্লিক চাৰ্ভিচ কমিশ্যন যিটো APSC হওক বা বেলেগ বেলেগ যিবোৰ ৰাজ্যৰ ষ্টেট পাব্লিক চাৰ্ভিচ কমিশ্যন, এইটো এটা কি হয় ইণ্ডিপেণ্ডেণ্ট বডি হয়। চ' ইয়াত যিসকল মানুহে ইয়াত কাম কৰে, চ' তেওঁলোকৰ মেইন বস্তুটো কি, ছিকিউৰিটি অফ টেনিয়ৰখিনি আছে, তেওঁলোকৰ যিখিনি কৰ্মৰ সেইখিনি ছিকিউৰিটিটো আছে। সেইকাৰণে বেছিভাগ মানুহে জেনেৰেলি UPSC হওক বা APSC হওক এইটো পাবলৈ বিচাৰে, বিকজ তেওঁলোকৰ টেনিয়ৰ ছিকিউৰিটি আছে, ফিক্স চাৰ্ভিচ কণ্ডিশ্যনছ আছে ইয়াত, তেওঁলোকৰ যিখিনি এক্সপেঞ্চেছ হয় সেইখিনি কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা ব্যয় কৰা হ'ব। এই গোটেইখিনি কথা মেনশ্যন আছে। চ' এইখিনি পৰা ইণ্ডিপেণ্ডেণ্ট বডিজৰ বিষয়ে আমি এটা আভাস পাব পাৰোঁ। দেন নেক্সট আমি যিটো আহিম যে ইমাৰ্জেঞ্চি প্ৰভিজনছ। চ' ইমাৰ্জেঞ্চি প্ৰভিজনছত কি হয়, কনষ্টিটিউশ্যনত ইয়াত যিটো দেশৰ ক্ষেত্ৰত যেতিয়া যিকোনো ছভাৰনিটি হওক, দেশৰ ইউনিটি, ইণ্টিগ্ৰিটি আৰু ছিকিউৰিটি এইখিনি মেইনটেইন কৰিবৰ কাৰণে ইমাৰ্জেঞ্চি প্ৰভিজনখিনি এপ্লাই কৰিব লাগিব। এটা ইমাৰ্জেঞ্চি প্ৰভিজনৰ তিনিটা ইয়াত পাৰ্ট আছে। আমি যদি চাবলৈ যাওঁ, ফাৰ্ষ্ট যিটো হৈছে সেইটো হৈছে নেশ্যনেল ইমাৰ্জেঞ্চি, যিটো আৰ্টিকল 352 বিষয়ে মেনশ্যন আছে। চ' ইয়াত কি হ'ব পাৰে, এটা হ'ব পাৰে এক্সটাৰ্নেল ৱাৰৰ ছিটুৱেশ্যনৰ সময়ত আৰু এটা হয় আৰ্ম ৰিবেলিয়নৰ সময়ত। চ' এক্সটাৰ্নেল ৱাৰৰ ছিটুৱেশ্যনৰ সময়ত যিটো হয় সেইটো এক্সটাৰ্নেল ইমাৰ্জেঞ্চি বুলি ক'ব পাৰোঁ, আৰু আৰ্ম ৰিবেলিয়নৰ ক্ষেত্ৰত যিটো হয় সেইটো ইণ্টাৰ্নেল ইমাৰ্জেঞ্চি। এইখিনি গোটেইখিনি কথা আমি যেতিয়া ইমাৰ্জেঞ্চি পঢ়িবলৈ পাম ভালকৈ বুজিবলৈ পাম। নেক্সট যিটো ষ্টেট ইমাৰ্জেঞ্চি বা সেইটো প্ৰেচিডেণ্ট ৰুল বিষয়ে কোৱা হয়, সেইটো আৰ্টিকল 356ত মেনশ্যন আছে। যেতিয়া কিবা এখন ছাপ'জ দেশ ৰাজ্যত যেতিয়া প্ৰেচিডেণ্ট ৰুল বা ষ্টেট ইমাৰ্জেঞ্চি হেৰি হৈ গৈছে, মানে তাত যিটো ইলেকশ্যন হয়, ইলেকশ্যনৰ ফলাফল যেতিয়া নহ'ব, তাৰ ফলত তাত মানে কি হ'ব, যেতিয়া কনষ্টিটিউশ্যনেল মেচিনাৰী তাত লাগু কৰিব পৰা হোৱা নাই, তেতিয়া তাত আৰ্টিকল 356 এপ্লাই কৰিব লগা অৱস্থাত হ'ব পাৰে। ইয়াতে এটা কথা আহি পৰে, আৰ্টিকল 356ৰ লগতে আৰ্টিকল 365, মানে 6 আৰু 5টো ওলটাই দিব লাগে। চ' এতিয়া এখন ষ্টেটে যদি চেণ্টাৰৰ লগত কম্পাইল কৰা নাই, ইয়াত যদি কম্পাইল নহয় কম্প্লাই কৰা নাই, ষ্টেটৰ লগত ষ্টেটখনে যদি চাপ'জ মানি লৈছে যিখন এখন ষ্টেট চেণ্টাৰৰ কথামতে চলা নাই, নিজে নিজে বনাই গৈছে, চেণ্টাৰে যিখিনি ডাইৰেকশ্যন দিছে ফ'ল' কৰা নাই, তেতিয়াও সেইখন ষ্টেটত যিটো প্ৰেচিডেণ্ট ৰুল নাইবা ষ্টেট ইমাৰ্জেঞ্চি একৰ্ডিং টু আৰ্টিকল 365 লগাব পৰা যায়। নেক্সট যিটো ইমাৰ্জেঞ্চিৰ ক্ষেত্ৰত আহে আৰ্টিকল 360, যিটো ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি, এইটো যেতিয়া দেশত ফাইনেন্সিয়েল ক্ৰেডিট বা তাৰ তেনেকুৱা ৰিলেটেড যেতিয়া ইয়াত থ্ৰেট এটা আহি যায় থ্ৰু আৰ্টিকল 360 ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি হয়। চ' ফাইনেন্সিয়েল ইমাৰ্জেঞ্চিত একচুৱেলি কি হয়, বহুত ফাইনেন্সিয়েল কণ্ডিশ্যনবিলাক কাৰ্টেইল কৰা হ'ব, যিবিলাক সুবিধা এখন ষ্টেটে পাব লাগে, ফাইনেন্স কমিশ্যনৰ হওক, গোটেইবিলাক বস্তু এইবিলাক প্ৰেচিডেণ্টে নিজৰ কণ্ট্ৰললৈ আনে। মানে ক'বলৈ গ'লে ইমাৰ্জেঞ্চি সময়ত যিটো ফেডাৰেল ষ্ট্ৰাকচাৰ, এইটো এটা ইউনিটৰী ষ্ট্ৰাকচাৰলৈ কনভাৰ্ট হৈ যায়। ষ্টেটখন সম্পূৰ্ণৰূপে আমি যদি ক'বলৈ বিচাৰোঁ চেণ্টাৰৰ আণ্ডাৰলৈ গুচি আহে। চ' এই গোটেইখিনি কথা ইমাৰ্জেঞ্চি প্ৰভিজন আমি যেতিয়া পঢ়িবলৈ পাম তাত ভালকৈ বুজি পাম গোটেইখিনি কথা। নেক্সট যিটো আহে ইয়াত থ্ৰী টায়াৰ গভমেণ্টছ। প্ৰথমতে যেতিয়া আমি চাবলৈ যাওঁ যে কনষ্টিটিউশ্যনখন যেতিয়া ফ্ৰেম কৰা হৈছিলে, ইয়াত দুটাই গভমেণ্ট আছিলে, এটা হৈছিলে যিটো চেণ্ট্ৰেল গভমেণ্ট আৰু এটা প্ৰথমতে ষ্টেট গভমেণ্ট। কিন্তু কি হ'ল, বহুত ধৰণৰ গ্ৰাছৰুট লেভেলৰ যিবোৰ প্ৰব্লেমছ আছে সেইবিলাক একচুৱেলি চেণ্টাৰৰ যিসকল MP আছে বা ষ্টেটৰ যিসকল MLA এওঁলোকে বহুত কথা গম পাব নোৱাৰে, নাপাব পাৰে। চ' সেইটো কাৰণে ইয়াত যিবিলাক লোকেল বডিজ ক্ৰিয়েট কৰা হৈছিলে 1992ৰ এমেণ্ডমেণ্ট, এই 1992ৰ এমেণ্ডমেণ্ট যদি আমি চাবলৈ যাওঁ, যিটো 73rd এমেণ্ডমেণ্ট যিটো হয়, ইয়াৰ ফলত যিটো পঞ্চায়তী ৰাজ, যিটো পঞ্চায়ত যিটো এমেণ্ডমেণ্ট কৰি পেলাই ইনক্লুড কৰা হৈছিলে, যিটো পাৰ্ট 9 অফ দ্য কনষ্টিটিউশ্যনত গোটেইখিনি কথা মেনশ্যন আছে। দেন আমি যদি চাবলৈ যাওঁ 74th এমেণ্ডমেণ্ট 1992ৰ পৰা মিউনিচিপালিটি যিটো পাৰ্ট 9A অফ দ্য কনষ্টিটিউশ্যন, এইখিনি
মিউনিসিপালিটিস খিনি মেনশন কৰা হৈছে। সো পার্ট 9 অফ দা কনস্টিটিউশন যদি আমি সাবলে যাও ইয়াত 243 পৰা আৰম্ভ কৰি 243 ও লকে মেনশন আছে আৰু মিউনিসিপালিটিস খিনি আমি যদি সাবলে যাও ইয়াত 243 জেড ইয়াত যেটো পি পৰা আৰম্ভ কৰি পলাই 243 জেড জি লকে মিউনিসিপালিটিৰ কথাখিনি মেনশন আছে। আমি পঞ্চায়তীৰাজ যেতিয়া আমি পঢ়িবলৈ পাম পঞ্চায়ত আৰু মিউনিসিপালিটিজ বহুত ইম্পৰ্টেণ্ট চেপ্টাৰ ডিটেইলছত এইখিনি কথা পঢ়িবলৈ পাম। সো মেইন ইয়াত গোটেইখিনি যিখিনি আছে আৰু যি শ্বিডিউল আপোনালোকে চাবলৈ যায় অলৰেডি আমি কালি ডিছকাছ কৰিছোঁ শ্বিডিউল নাম্বাৰ 11ত যিটো হয় পঞ্চায়তী ৰাজৰ বিষয়ে মেনশ্যন আছে আৰু শ্বিডিউল নাম্বাৰ 12ত মিউনিচিপালিটিৰ কথা মেনশ্যন আছে। ডিটেইলছত যেতিয়া পঢ়িবলৈ পাম গোটেইখিনি কথা আইডিয়া এটা পাই যাম। সো ইয়াত মানে এই যিটো চেলিয়েণ্ট ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন মেইনলি কি হয় যে এটা আমাৰ কনষ্টিটিউশ্যনখননো কি হয় তাৰ বৈশিষ্ট্য কি কি আছে ইয়াৰ বিষয়ে আমি এটা আভাস ল'বলৈ চেষ্টা কৰিছোঁ। নেক্সট 17 নম্বৰ যিটো পইণ্ট হয় সেইটো কোঅপাৰেটিভ ছচাইটিজ। তো কোঅপাৰেটিভ ছচাইটিজ বুলি যদি আমি ক'বলৈ যাওঁ চিম্পল ভাষাত এনেকুৱা এখন ছচাইটি ইয়াত বহুত সংখ্যক মানুহসকলে লগ লাগি পেলাই নিজে এখন ছচাইটি প্ৰমোট কৰে নিজৰ কমন বেনিফিট লাগিলে সেয়া ইকনমিক ডেভেলপমেণ্টে হওক ছ'চিয়েল ডেভেলপমেণ্টে হওক গোটেইখিনি মানুহে মিলি পেলাই ইয়াত একেলগে কাম কৰে। ফৰ এক্সাম্পল আপোনালোকে এটা চিম্পল এক্সাম্পল যদি ল'বলৈ বিচাৰে আমূল এটা কোঅপাৰেটিভ ছচাইটি আছে। চ' কোঅপাৰেটিভ ছচাইটিৰ বিষয়ে যিটো 97 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 2011ত ইনক্লুড কৰা হৈছিলে আৰু ইয়াত বস্তুটো কি আমি যিটো ফাণ্ডামেণ্টেল ৰাইটছটো আমি যিটো কোঅপাৰেটিভ ছচাইটিৰ কথা মেনশ্যন কৰা আছে আৰ্টিকল 19 যদি আপোনালোকে কিতাপখন পঢ়ি গৈ আছে এইখিনি কথা ভালকৈ বুজি পাব। দেন আমি যদি DPSPত চাবলৈ যাওঁ দ্য ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিটো কোঅপাৰেটিভ ছচাইটিত যিটো হয় আৰ্টিকল 43B যিটো গান্ধীয়ান প্ৰিন্সিপলতো মেনশ্যন কৰা হৈছে। দেন আমি যদি চাবলৈ যাওঁ যিটো পাৰ্ট 9B ইয়াতো আমি যদি চাবলৈ যাওঁ আৰ্টিকল 9B ইয়াতো যিটো কোঅপাৰেটিভ ছচাইটিৰ কথা মেনশ্যন আছে আৰু মেইনলি ইয়াত আৰ্টিকল যিটো হয় 243 ZH তাৰমানে যিটো মিউনিচিপালিটিৰ পিছতে আহি যায় পৰা 243 ZT এইখিনি কোঅপাৰেটিভ ছচাইটিৰ কথা মেনশ্যন আছে। চ' এইখিনি এটা মেইন আভাস মেইন এটা চাৰিত্ৰিক বৈশিষ্ট্য যিটো হয় আমাৰ ভাৰতৰ কনষ্টিটিউশ্যন। চ' ইয়াৰ পিছতে আমি এটা মেইন এটা আইডিয়া এটা পাই গ'লোঁ। চ' এই গোটেইখিনি কথা যিটো হয় যে ভাৰতৰ কনষ্টিটিউশ্যনখন বেলেগ বেলেগ চ'ৰ্চৰ পৰা একচুৱেলি ইয়াৰ কিছুমান চ'ৰ্চ হিচাপত লোৱা হৈছে যিটো চ'ৰ্চ বহুতেই ইম্পৰ্টেণ্ট হয়। চ' আপোনালোকে এই চেপ্টাৰটোৰ শেষৰ পিনে যদি পাতকেইটা লুটিয়াই চাই যে টেবুল নম্বৰ 3.4 চ'ৰ্চেছ অফ দ্য কনষ্টিটিউশ্যন মানে কোনটো কোনটো চ'ৰ্চৰ পৰা কোনটো কোনটো পইণ্ট লোৱা হৈছিলে পৰীক্ষাত এটা প্ৰশ্ন আপোনালোকে প্ৰিলিমছত ডেফিনেটলি এক্সপেক্ট কৰিবই পাৰে। চ' এই গোটেইখিনি কথা আপোনালোকে নিজৰ এখন বহীত চিষ্টেমেটিক ৱাইজ লিখি যাব। চ' তথাপিতো ইয়াত ডিছকাছ কৰিবৰ কাৰণে মই লিখিছোঁ যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 বহুত ইম্পৰ্টেণ্ট হয়। বহুত ধৰণৰ ফিচাৰ্ছ বৰ' কৰা হৈছিলে যেনেকৈ ফেডাৰেল ষ্ট্ৰাকচাৰ হওক অফিচ অফ দ্য গভৰ্ণৰ হওক জুডিচিয়েৰী যিটো আছে পাব্লিক ছাৰ্ভিচ কমিশ্যন হয় ইমাৰ্জেঞ্চি কথাটো যিটো মেনশ্যন আছে দেন এডমিনিষ্ট্ৰেটিভ ডিটেইলছ অলৰেডি আমি যিখিনি 1935 গভৰ্ণমেণ্ট অফ ইণ্ডিয়াত ডিছকাছ কৰিছিলোঁ এই গোটেইখিনি যিখিনি বৰ্তমান কনষ্টিটিউশ্যনখনত ইনক্লুড কৰা হৈছে সেইটো 1935ৰ যিটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট ইয়াৰ পৰা লোৱা হৈছে। ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা কি কি লোৱা হৈছে পাৰ্লিয়ামেণ্টেৰী ফৰ্ম অফ গভৰ্ণমেণ্টৰ লোৱা হৈছে ৰুল অফ ল' কিনো হয় আমি পঢ়িবলৈ পাম ৰুল অফ ল' লোৱা হৈছে লেজিছলেটিভ প্ৰচিডিউৰখিনি লোৱা হৈছে ছিংগল চিটিজেনশ্বিপ লোৱা হৈছে কেবিনেট ছিষ্টেম অফ দ্য মিনিষ্ট্ৰিজ প্ৰেৰগেটিভ ৰিটছ লোৱা হৈছে ইয়াত পাৰ্লিয়ামেণ্টেৰী প্ৰিভিলেজেছ আৰু বাই কেমেৰেলিজিম যিখিনি হয় এইটো ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে এই চ'ৰ্চটো। ইউ এছ কনষ্টিটিউশ্যন যদি আমি চাবলৈ যাওঁ ফাণ্ডামেণ্টেল ৰাইটছটো ইউ এছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে ইণ্ডিপেণ্ডেন্স অফ দ্য জুডিচিয়েৰী লোৱা হৈছে জুডিচিয়েল ৰিভিউ যিটো কনষ্টিটিউশ্যন যিটো জুডিচিয়েল ৰিভিউৰ কনচেপ্টটো ইউ এছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে ইম্পিচমেণ্ট অফ দ্য প্ৰেচিডেণ্ট প্ৰেচিডেণ্টৰ ইম্পিচমেণ্টৰ গোটেই কনচেপ্টটো ইউ এছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে সুপ্ৰিম কোৰ্ট আৰু হাইকোৰ্টৰ জাজসকলক যদি ৰিমুভ কৰিব পাৰি তাৰ কনচেপ্টটো লোৱা হৈছে ইউ এছ কনষ্টিটিউশ্যনৰ পৰা আৰু ভাইচ প্ৰেচিডেণ্টৰ যিটো পষ্ট এটা ইনষ্টিটিউট যিটো হ'ব লাগে সেইটো ইউ এছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। এই গোটেইখিনি কথা মেইন আপোনালোকে লিষ্ট বনায়ো যদি পঢ়ি যায় মাজে মাজে মনত থাকি যাব। সৰু সৰু কথা আপোনালোকক মেটচিং প্ৰশ্ন হিচাপেও এইবিলাক সুধিব পাৰে নাইবা ষ্টেটমেণ্ট বেছ প্ৰশ্ন হিচাপেও সুধিব পাৰে পৰীক্ষাত। দেন আইৰিছ কনষ্টিটিউশ্যন যিটো আয়াৰলেণ্ডৰ কনষ্টিটিউশ্যনৰ পৰা ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি যিটো লোৱা হৈছে ৰাজ্যসভাৰ যিবোৰ মেম্বাৰ মনোনীত কৰা হয় এই গোটেই কনচেপ্টটোৰ আইৰিছ কনচেপ্ট কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে ইলেকশ্যন মেথড অফ দ্য প্ৰেচিডেণ্ট এই কনচেপ্টটোও আইৰিছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে।
নেক্সট যিটো কেনেডিয়ান যিটো কেনেডাৰ যিখন কনষ্টিটিউশ্যন তাৰ পৰা ফেডাৰেশ্যন উইথ এ ষ্ট্ৰং চেণ্টাৰ, তাৰমানে ফেডাৰেল গভৰ্ণমেণ্ট মানে এখন চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্ট থাকিব, কিন্তু ইয়াত ফেডাৰেল গভৰ্ণমেণ্টটো অলপমান ডাঙৰ হ'ব। এই কনচেপ্টটো যিটো ষ্ট্ৰং চেণ্টাৰ এই বস্তুটো লোৱা হৈছে কেনেডিয়ান কনষ্টিটিউশ্যনৰ পৰা। যিখিনি ৰেচিডিউৰী পাৱাৰ মানে এইখিনি এটা চেণ্ট্ৰেল লিষ্ট থাকে, ষ্টেট লিষ্ট থাকে আৰু যিটো কনকাৰেণ্ট লিষ্ট, ইয়াৰ বাহিৰেও যিখিনি এক্সট্ৰা পাৱাৰ এইখিনি যিখিনি চেণ্টাৰে পাব, এই কনচেপ্টটো কেনেডিয়ান কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। এডভাইজৰী জুৰিছডিকশ্যন সুপ্ৰিম কোৰ্টৰ বিষয়ে আমি যেতিয়া পঢ়িবলৈ পাম, ইয়াত প্ৰেচিডেণ্ট বা এনেকুৱাসকলক যি এডভাইজৰী জুৰিছডিকশ্যন দিয়া হয় সুপ্ৰিম কোৰ্টৰ পৰা, এই কনচেপ্টটো কেনেডিয়ান কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যন বা যিটো কনকাৰেণ্ট লিষ্ট মানে এনেকুৱা যিবোৰ লিষ্ট য'ত চেণ্টাৰ বা ষ্টেট দুয়োটাই নিয়ম বনাব পাৰে, এই কনচেপ্টটো কনকাৰেণ্ট লিষ্টৰ অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। ফ্ৰীডম অফ ট্ৰেড কমাৰ্চ এণ্ড ইণ্টাৰকোৰ্চ যিবিলাক ষ্টেটৰ বা যিটো আছে ট্ৰেড হ'ব লাগে, এইটো অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। যিটো লোকসভা আৰু ৰাজ্যসভাৰ যিটো জইণ্ট ছিটিং পাৰ্লিয়ামেণ্টৰ হয়, আমি পাৰ্লিয়ামেণ্ট চেপ্টাৰটো বহুত ইম্পৰ্টেণ্ট চেপ্টাৰ, তাত যেতিয়া পঢ়িবলৈ পাম জইণ্ট ছিটিঙৰ বিষয়ে পঢ়িবলৈ পাম, এই কনচেপ্টটো অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। উইমাৰ কনষ্টিটিউশ্যন যিটো জাৰ্মানীৰ, ফাণ্ডামেণ্টেল ৰাইটছ যিটো ইমাৰ্জেঞ্চিত ছাছপেণ্ড হৈ যায় একচেপ্ট আৰ্টিকল 20 and 21, এই কনচেপ্টটো যিটো উইমাৰ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। যিটো ছোভিয়েট কনষ্টিটিউশ্যন সেই সময় USSR আৰু আজিৰ ৰাছিয়া 1991ত যেতিয়া USSR ভাঙি ৰাছিয়া হৈ গৈছিলে, চ' সেই সময়ৰ USSR কনষ্টিটিউশ্যন হিচাপে যিটো ফাণ্ডামেণ্টেল ডিউটিজ ৰাছিয়ান কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে, আইডিয়া অফ জাষ্টিচ ছ'চিয়েল ইকনমিক আৰু পলিটিকেল, এইখিনি যিটো প্ৰিএম্বলত ইনক্লুড কৰা কনচেপ্টটো ৰাছিয়ান কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছিলে। ফ্ৰেঞ্চ কনষ্টিটিউশ্যন যদি আমি চাবলৈ যাওঁ, ৰিপাব্লিক আৰু লিবাৰ্টি কনচেপ্টটো লোৱা হৈছে, ইকুৱেলিটি ফ্ৰেটাৰ্নিটি আৰু এইখিনি কথা যিটো প্ৰিএম্বলত মেনশ্যন আছে ফ্ৰেঞ্চ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। ছাউথ আফ্ৰিকাৰ যিটো কনষ্টিটিউশ্যন এইখিনি লোৱা হৈছে, যিটো এমেণ্ডমেণ্ট কৰা হয় কনষ্টিটিউশ্যনৰ যিটো প্ৰচেছ সেই প্ৰচেছটো লোৱা হৈছে। দেন ইলেকশ্যন, যিটো ৰাজ্যসভাৰ মেম্বাৰ যিটো ইলেকশ্যন, এই প্ৰচেছটো ছাউথ আফ্ৰিকাৰ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। দেন প্ৰচিডিউৰ এষ্টাব্লিছ বাই ল, এই কনচেপ্টটো জাপানিজ কনচেপ্টৰ পৰা লোৱা হৈছে। আমি যেতিয়া ফাণ্ডামেণ্টেল ৰাইটছ পঢ়িম এই বিষয়ে ভালকৈ পঢ়ি যাম। মই অকণমান আভাস এটা দিছোঁ আপোনালোকক, কিন্তু ডিটেইলছত যদি ক'বলৈ যাওঁ লেকচাৰটো বহুত ডাঙৰ হৈ যাব, আপোনালোকে ইণ্টাৰেষ্টটো হেৰুৱাই পেলাব। যেতিয়া আমি এই চেপ্টাৰবিলাক পঢ়িবলৈ যাম বিতংভাৱে গোটেইখিনি কথা ডিছকাছ কৰিবলৈ ইয়াত কৈ থাকিম। চ' আপোনালোকে প্লিজ এটাই ৰিকুৱেষ্ট যে ইমান কষ্ট কৰি ইমান ডিটেইলছত গোটেইখিনি কথা ডিছকাছ কৰা আছে, চ' প্লিজ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পালে আমাৰ বহুত ভাল লাগিব। নেক্সট আমি ইয়াত ডিছকাছ কৰিম যিটো ক্ৰিটিচিজিম, চৰি ইয়াত একচুৱেলি ক্ৰিটিচিজিম হ'ব লাগিছিলে, চেলিন পিটাৰ্ছ লিখিলোঁ, এইটো ক্ৰিটিচিজিম হিচাপে থাকিব। ক্ৰিটিচিজিম তাৰমানে আমাৰ একচুৱেলি কনষ্টিটিউশ্যনখন যেতিয়া ফ্ৰেম কৰা হৈছিলে বেলেগ বেলেগ যিবোৰ ক্ৰিটিক্স আছে বেলেগ বেলেগ ধৰণে কনষ্টিটিউশ্যনখনৰ ওপৰত ক্ৰিটিচিজিম নিজৰ ক্ৰিটিক্স আগবঢ়াইছিলে, যে কনষ্টিটিউশ্যনখন কোৱা হৈছে যে এই বৰড কনষ্টিটিউশ্যন, মানে আমি অলৰেডি দেখিলোঁ যে ইমানবিলাক চ'ৰ্চৰ পৰা এইবিলাক ইয়াৰ চ'ৰ্চটো লোৱা হৈছে, চ' বেলেগৰ পৰা লৈ পেলাইহে বনোৱা হৈছে ইয়াত। চ' বি আৰ আম্বেদকাৰে এইটো কৈছিলে বেলেগ বেলেগ বৰড কনষ্টিটিউশ্যনখনৰ ওপৰত যিটো নিজৰ ডিফেন্সত কৈছিলে, সেইখিনি কথাও আপোনালোকে কিতাপত পঢ়ি চাব পাৰে, বহুত বেছি ইম্পৰ্টেণ্ট নহয় কিন্তু কিছুমান বস্তু আপোনালোকে নিজেও পঢ়িলে ভাল পাব। চ' বৰড কনষ্টিটিউশ্যন এইটো এটা ক্ৰিটিক্সৰ কথা হয়। কাৰ্বন কপি অফ দ্য 1935 এক্ট, এই বস্তুটো আমি যিটো 1935 এক্টৰ বিষয়ে ছাৰ আইভৰ জেনিংছে এইটো কথা কৈছিলে যে কনষ্টিটিউশ্যনখন ইয়াত ডাইৰেক্টলি যিটো গভৰ্মেণ্ট অফ ইণ্ডিয়া এক 1935ৰ পৰা বহুত প্ৰভিজনছ টেক্সচুৱেলি ইয়াত কপি পেষ্ট কৰা হৈছে, গোটেইখিনি কথা কোৱা হৈছিলে, আৰু সেইটো ক্ষেত্ৰতে বি আৰ আম্বেদকাৰে ইয়াত কেনেকৈনো ডিফেন্স দিছিলে চাব পাৰে আপোনালোকে, বহুত বেছি ইম্পৰ্টেণ্ট নহয়, হিষ্টৰী হিচাপত বা ষ্টৰী হিচাপত যদি আপোনালোকে চাই বুজি পাই যাব। ইয়াত বহুত বেছি কনচেপচুৱেল কথা নাই, চিধা চিধি ক্ৰিটিক্সনো কি কৈছিলে একচুৱেলিনো কি হয়, আন ইণ্ডিয়ান এণ্ড এণ্টি ইণ্ডিয়ান, মানে এইটো কোৱা হৈছিলে যে কনষ্টিটিউশ্যনখন যেতিয়া ফ্ৰেম কৰা হৈছে ইয়াত ভাৰতৰ যিটো পলিটিকেল ট্ৰেডিশ্যন বা স্পিৰিট অফ ইণ্ডিয়া এইটো মেনশ্যন কৰা হোৱা নাই। এই গোটেইখিনি কথা ইয়াত বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ ক্ৰিটিক্সে মেনশ্যন কৰা হৈছে যে ভাৰতৰ হিচাপত এইটো কৰা হোৱা নাই, সেইটো বিষয়ে কৈছিলে। দেন এন আন গান্ধীয়ান কনষ্টিটিউশ্যন, মানে মহাত্মা গান্ধীৰ যিখিনি আদৰ্শ, তেওঁৰ যিখিনি ফিলচফি যিটো ভাৰতৰ ক্ষেত্ৰত পাব লাগিছিলে ইয়াত, সেইটো ইয়াত ফুটি উঠা নাই, সেইটো কথা মেনশ্যন কৰিছে। চাওক বেলেগ বেলেগ ইয়াত ক্ৰিটিক্সে বেলেগ বেলেগ ধৰণে নিজৰ অপিনিয়নসকল অপিনিয়নবোৰ দিছে, মই বহুত বেছি ইম্পৰ্টেঞ্চ এইটোত এইটো কাৰণে দিয়া নাই কাৰণ তেওঁলোকে নিজৰ অপিনিয়ন দিছে, ইয়াত শিকিবলগীয়া একো কথা নাই, কিতাপত আছে আপোনালোকে পঢ়ি চাব পাৰে, বাট সেইখিনি কথা শুদ্ধ নহয়।
এলিফেণ্টাইন চাইজ বুলি যিটো কোৱা হৈছে, আইভৰ জেনিংছে হওক বা ইয়াত অন্যান্যসকলে, আইভৰ জেনিংছৰতো প্ৰত্যেকটো পাৰ্টতে আৰু এজন ব্ৰিটিছ কনষ্টিটিউচনেল এক্সপাৰ্ট হয়, প্ৰত্যেকটো কথা তেওঁ একচুৱেলি কনষ্টিটিউচনৰ ডিটেইলছত পঢ়িছিল আৰু প্ৰত্যেকটো বস্তু তেওঁ নিজৰ অপিনিয়ন দিছিলে, দোষবোৰ উলিয়াইছিল যে এইটো ঠিক হোৱা নাই সিটো ঠিক হোৱা নাই, তেওঁ প্ৰায়ে দেখাই আছিলে। ইমানেই ডাঙৰ হয় যে কনষ্টিটিউচনখন যে বড়ো কৰি কৰি বহুত বেছি ডাঙৰ কৰি পেলোৱা হ'ল, গতিকে এইটো কি হয় তেওঁ বহুত লং এণ্ড কমপ্লিকেটেড বুলিও কোৱা হৈছিলে। তেওঁৰ ব্যক্তিগত অপিনিয়ন এইটো বিষয়ে বৰ বেছিকৈ ডিছকাছ নকৰোঁ, বিকজ এইটো ফ্ৰম এক্সাম পইণ্ট অফ ভিউ হিচাপে মোৰ নালাগে যে ইম্পৰ্টেণ্ট, তথাপিতো আপোনালোকে এবাৰ পঢ়ি চাব পাৰে, জাষ্ট ৰিডিং এটা মাৰিলে হৈ গ'ল, বাৰু ডিটেইলছ দিব নালাগে বিকজ কনষ্টিটিউচন অফ ইণ্ডিয়াত আমি যদি ইণ্ডিয়ান পলিটিৰ বিষয়ে চাওঁ বহুত পঢ়িবলগীয়া আছে। দেন প্যারাডাইজ অফ লয়ার্স, মানে যিসকলে কনস্টিটিউশনখন ফ্রেম করেছিলে মেইনলি ইয়াত লয়ার্স, মানে লয়ার সকলৰ কাৰণেহে বনোৱা হৈছিলে, বহুত বেছি লিগেলিস্টিক ল্যাঙ্গুয়েজ আৰু কমপ্লিকেটেড ল্যাঙ্গুয়েজ লিখা হৈছে। বেলেগ বেলেগ ইয়াত ক্রিটিক্সে নিজৰ নিজৰ অপিনিয়নবোৰ দি গৈছিলে। সো মেইনলি ক্রিটিক্স অফ দ্য কনস্টিটিউশন, ক্রিটিসিজম অফ দ্য কনস্টিটিউশন, এই ছটা পইণ্টে কিতাবত মেনশন আছে। সো ইয়াৰ সৈতে আমি যিটো পার্ট টু, যিটো চ্যাপ্টার থ্রি, এইটো শেষ হয়। ইয়াৰ পিছত আমি যিটো নেক্সট চেপ্টাৰ আমি পঢ়িবলৈ পাম, প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যন, যিটো প্ৰস্তাৱনা, তাত কি কি বস্তু আছে, কেতিয়ানো কোনবোৰ ইয়াত পইণ্ট এড কৰা হৈছিলে, প্ৰিএম্বল প্ৰস্তাৱনাটো কি হয়, ইয়াৰ ডিটেইলছখিনি আমি ভালকৈ পঢ়িবলৈ পাম। চ' অলৰেডি আপোনালোকৰ ইয়াত তিনিটা চেপ্টাৰ হৈ গ'ল, আমি এটা এটাকৈ আৰম্ভ কৰিবলৈ প্ৰত্যেকটো বস্তু খুটি নাটি মাৰি লাইন বাই লাইন ইয়াত ডিটেইলছত ডিছকাছ কৰিম। খালি আপোনালোকৰ ছাপৰ্টটো ইয়াত লাগে, প্লিজ ভিডিঅ'টো ফৰৱাৰ্ড কৰিব। বহুত এনেকুৱা ষ্টুডেণ্ট আছে যিসকলে হয়তো পলিটিৰ তেওঁলোকৰ বেকগ্ৰাউণ্ড নাথাকিব পাৰে, তেওঁলোকৰ ইমান এটা আইডিয়া নাথাকিব পাৰে, তেওঁলোকে কোচিং ল'বলৈ তেওঁৰ ওচৰত সামৰ্থ্য নাথাকিব পাৰে। চ' এনেকুৱা এটা ভিডিঅ' যদি তেওঁলোকে পাই যায় বহুত তেওঁলোকৰ সহায় হ'ব বুলি ভাবোঁ। আৰু যিহেতু এজন অসমীয়া হিচাপে মই ইমান কষ্ট কৰি গৈছোঁ, চ' প্লিজ আপোনালোকে যদি এইটো ছাপৰ্ট কৰে মোৰ বহুত ভাল লাগিব। দেন নেক্সট পাৰ্টত আমি প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যনৰ বিষয়ে ডিছকাছ কৰিম, আপোনালোকে এনেধৰণে চাই থাকিব বুলি আশা কৰিম। চ' এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে এইটো প্লিজ লাইক কৰিব, এইটো ছাবস্ক্ৰাইব কৰিব আৰু সকলো ক্ষেত্ৰত এইটো শ্বেয়াৰ কৰি গৈ থাকিব। চ' আজিৰ কাৰণে ইমানেই, থেংক ইউ, টেক কেয়াৰ এণ্ড জয় হিন্দ।